দপনৰ নেক্সট পৰ্যায়ৰ শ্বুটিং আমাৰ ইয়াত চলি আছে। আজি শেষ হ'ব। দুখৰ বিষয়, মোলোক দপন চিনেমাৰ কাম আপুনি মাজমাই মোলোক মাজতে মোলোক মোলোক প্ৰডিউচাৰ ৰক্তিম পেগু মেডিকেলাইজ হ'বলগীয়া হ'ল। পদক কাৰণে মোলোক প্ৰায় দুমাহ কপে গেষ্টা দুমকা গেষ্টা দুমকা বোলে মোলোক পূজাটো লালে কম দাম তাৰে পূজাটো মোলোক দহ পোন্ধৰ লালে না তোমাৰ। গতিকে আজি আকৌ নেক্সট পৰ্যায়ত শ্বুটিং চলি আছে। অতি সোনকালে মোলোক মোলোক কলপ লোকেশন কত বিহারি ধূপ চুপ নালাগে, ধূপ হলে বেয়া হ'ব। গুড়ি পটল ধূপ চুপ নালাগে, ধূপ হলে বেয়া হ'ব। গুড়ি পটল মই যাব ওলাইছো বাৰ্থডে পাৰ্টিলৈ হিজৰা কম্পাউণ্ড।